জুবিনক লৈ প্ৰতীক্ষাৰ অন্ত জাগিৰোডলৈ আহি আছে জুবিন বিগত 25 ফেব্ৰুৱাৰীত জাগিৰোডৰ নেলিত বাতিল হৈছিল জুবিনৰ সংগীতানুষ্ঠান মাজনিশা হঠাৎ বাতিল হৈছিল তিৱা ছাত্ৰ সন্থাই আয়োজন কৰা জুবিনৰ সংগীতানুষ্ঠান যাৰ বাবে বিফল মনোৰথ হৈ উভতিছিল হাজাৰ হাজাৰ দৰ্শক অৱশেষত আহিল সেই দিনটো মৰিগাঁও জিলা দিৱস উপলক্ষে জাগিৰোডৰ সীতাজখৰাস্থিত ৰৌমাৰী খেলপথাৰত আয়োজন জুবিন গাৰ্গৰ সংগীতানুষ্ঠান শনিবাৰৰে পৰা দুদিনীয়াকৈ উদযাপন কৰা হৈছে 35 সংখ্যক মৰিগাঁও জিলা দিৱস জনপ্ৰিয় কণ্ঠশিল্পী তথা সংগীত পৰিচালক তৰালি শৰ্মাই উদ্বোধন কৰা শোভাযাত্ৰাত উদ্ভাসিত হৈছে বিভিন্ন জাতি জনগোষ্ঠী কৃষ্টি সংস্কৃতি সুন্দৰ পৰিৱেশ এটা জাগিৰোডত মানে মৰিগাঁও দিৱস লৈ সঁচাকৈ এটা ভাল পৰিৱেশ হৈছে ভাল লাগিছে যে মানুহ নিজে ওলাই আহিছে স্বতঃপুতভাৱে অনুষ্ঠানৰ ফলত সকলো ৰাইজৰ অংশগ্ৰহণে আমাক অধিক মানে আনন্দিত কৰি তুলিছে প্ৰত্যেকে খুব আহিমুখে আনন্দ অংশগ্ৰহণ কৰিছে কন্যাৰ শিক্ষাই কন্যাৰ সুৰক্ষা শ্লোগানেৰে উদযাপন কৰা জিলা দিৱসৰ প্ৰথম দিনাৰ প্ৰথম কাৰ্যসূচী সাংস্কৃতিক শোভাযাত্ৰা মৰিগাঁও জিলা দিৱসৰ আজি প্ৰথম দিন আৰু 35 সংখ্যক এই মৰিগাঁও জিলা দিৱসৰ আজি প্ৰথম দিনাৰ প্ৰথম কাৰ্যসূচী এনেধৰণে সাংস্কৃতিক বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা বিভিন্ন জাতি জনগোষ্ঠীৰ যি নৃত্য গীতসমূহ আছে কৃষ্টি সংস্কৃতিসমূহ আছে সেই কৃষ্টি সংস্কৃতিৰ সমাহাৰ ঘটিছে এই বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা জাগিৰোডৰ পৰা অজয় পাল ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট জুবিনক লৈ প্ৰতীক্ষাৰ অন্ত জাগিৰোডলৈ আহি আছে জুবিন বিগত 25 ফেব্ৰুৱাৰীত জাগিৰোডৰ নেলিত বাতিল হৈছিল জুবিনৰ সংগীতানুষ্ঠান মাজনিশা হঠাৎ বাতিল হৈছিল তিৱা ছাত্ৰ সন্থাই আয়োজন কৰা জুবিনৰ সংগীতানুষ্ঠান যাৰ বাবে বিফল মনোৰথ হৈ উভতিছিল হাজাৰ হাজাৰ দৰ্শক অৱশেষত আহিল সেই দিনটো মৰিগাঁও জিলা দিৱস উপলক্ষে জাগিৰোডৰ সীতাজখৰাস্থিত ৰৌমাৰী খেলপথাৰত আয়োজন জুবিন গাৰ্গৰ সংগীতানুষ্ঠান শনিবাৰৰে পৰা দুদিনীয়াকৈ উদযাপন কৰা হৈছে 35 সংখ্যক মৰিগাঁও জিলা দিৱস জনপ্ৰিয় কণ্ঠশিল্পী তথা সংগীত পৰিচালক তৰালি শৰ্মাই উদ্বোধন কৰা শোভাযাত্ৰাত উদ্ভাসিত হৈছে বিভিন্ন জাতি জনগোষ্ঠী কৃষ্টি সংস্কৃতি খুব সুন্দৰ পৰিৱেশ এটা জাগিৰোডত মানে মৰিগাঁও দিৱস লৈ সঁচাকৈ এটা ভাল পৰিৱেশ হৈছে ভাল লাগিছে যে মানুহ নিজে ওলাই আহিছে স্বতঃপুতভাৱে অনুষ্ঠানৰ ফলত সকলো ৰাইজৰ অংশগ্ৰহণে আমাক অধিক মানে আনন্দিত কৰি তুলিছে প্ৰত্যেকে খুব আহিমুখে আনন্দ অংশগ্ৰহণ কৰিছে কন্যাৰ শিক্ষাই কন্যাৰ সুৰক্ষা শ্লোগানেৰে উদযাপন কৰা জিলা দিৱসৰ প্ৰথম দিনাৰ প্ৰথম কাৰ্যসূচী সাংস্কৃতিক শোভাযাত্ৰা মৰিগাঁও জিলা দিৱসৰ আজি প্ৰথম দিন আৰু 35 সংখ্যক এই মৰিগাঁও জিলা দিৱসৰ আজি প্ৰথম দিনাৰ প্ৰথম কাৰ্যসূচী এনেধৰণে সাংস্কৃতিক বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা বিভিন্ন জাতি জনগোষ্ঠীৰ যি নৃত্য গীতসমূহ আছে কৃষ্টি সংস্কৃতিসমূহ আছে সেই কৃষ্টি সংস্কৃতিৰ সমাহাৰ ঘটিছে এই বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা জাগিৰোডৰ পৰা অজয় পাল ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট